নমস্কাৰ বন্ধুসকল, জongkitrader চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি এক বিশেষ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। বহুতৰ প্ৰশ্ন আছিল যে ইউএছ মাৰ্কেটত আমাৰ ফৰ্মুলাটো কি ধৰণে কাম কৰে আৰু কেনেকৈ কাম কৰে আৰু আমি কেনেকৈ কাম কৰিম, কিদৰে কাম কৰিম আৰু ক'ত একাউণ্ট খুলিব লাগিব, কি ধৰণে খুলিব লাগিব। ইয়াত ক'ৰবাত দেখা যায় যে আমি ডাউ জোনছত যদি আমি ট্ৰেডিং কৰোঁ, ডাউ জোনছত যেতিয়া আমি ফিউচাৰটো এক্সনেছত খোলোঁ তেতিয়া দেখোঁ যে 24 ঘণ্টাই চলি আছে, কিন্তু ইয়াত দেখোঁ আমি 7 বজাৰ পৰাহে মানে সন্ধিয়া 7 বজাৰ পৰাহে ডাউ জোন ইণ্ডেক্সটো খোলে। এতিয়া কথাটো এনেকুৱা ধৰণৰ হ'ল যে আমি যি ধৰণে নিফটি আৰু বেংক নিফটিত ট্ৰেডিং কৰোঁ, ঠিক তেনেদৰে ষ্টক মাৰ্কেটত যি ধৰণৰ ইণ্ডেক্স আছে, নিফটি, বেংক নিফটি, সেনসেক্স, মিড কেপ, ফিন নিফটি, ঠিক সেইদৰে ইউএছ মাৰ্কেটত যি ইণ্ডেক্স আছে US 30, আমি ডাউ জোনছ বুলি কওঁ। যদি আপোনালোকে তাতো আমাৰ ফৰ্মুলাটো খুব সুন্দৰ ধৰণে কাম কৰে। আপোনালোকে গম পাব যে আমাৰ ফৰ্মুলাটো যেনে ধৰণে কাম কৰে তাত আৰু সুন্দৰকৈ ইণ্ডিয়ান মাৰ্কেটতকৈ সুন্দৰ কাম কৰে যিহেতু ইউএছ মাৰ্কেটত। এতিয়া প্ৰশ্ন হ'ল যে ইউএছ মাৰ্কেটত যদি আমি ট্ৰেড কৰোঁ আমি ছেফ নে? সম্পূৰ্ণ ছেফ, তাৰ বাবে একো চিন্তা কৰিবলগীয়া একো নাই। যিহেতু আমিতো বহুত হাই কোৱান্টিটিত কাম নকৰোঁ, তেনেহ'লে আমাৰ কাৰণে চিন্তাৰ বিষয় একো নহয়। এতিয়া কথা হ'ল যে আমি কি ধৰণে কেনেকৈ ট্ৰেড কৰোঁ, আৰু তাৰ আগতে যদি মই আপোনালোকক দেখাওঁ, এই নিফটিত আপোনালোকে দেখিছে যে আমাৰ ট্ৰেড নেক্সট মানে সেইদিনা কি ধৰণে ট্ৰেড কৰিব পাৰিছিলোঁ আপোনালোকে যদি চাই, যোৱাকালিৰ মানে ফ্ৰাইডেত আমাৰ এটা সুন্দৰ ট্ৰেড এক্সিকিউট হৈছিলে। আমাৰ যদি ট্ৰেডটো চাই কি ধৰণে কেনেকুৱা আছিলে, এইকেইদিন বা যোৱা সপ্তাহৰ পৰা খুব সুন্দৰভাৱে আমাৰ ট্ৰেডবিলাক দি আছে। প্ৰায় 1:3 আশে-পাশে আমাৰ টাৰ্গেট আছিল, কিন্তু টাৰ্গেটটো আমাৰ এচিভ কৰাৰ পিছতো মাৰ্কেট বহুত পিছলৈ আহিলে। এতিয়া কিমান পিছলৈ আহিলে বুলি ক'ব যায়, যদি আমি ট্ৰেইলিং ষ্টপ লছ লগাওঁ তেনেহ'লে আমি খুব এটা সুন্দৰ প্ৰফিট পালোঁ হয় 1:7 আশে-পাশে। যি কি নহওক লাগে, মেটাৰ নকৰে। আমি আজি জানিব বিচাৰিম যে ইউএছ মাৰ্কেটত আমি কি ধৰণে কাম কৰিম। মানে এনেকুৱাও হয় যে ষ্টক মাৰ্কেটৰ যি 9:15 পৰা 3:30 বজাৰলৈকে দিনৰ ভাগত মাৰ্কেটখন খোলা থাকে। যদি আমি সেই ভাগত যদি আমি চাকৰি সূত্ৰে বা ব্যৱসায় সূত্ৰে ব্যস্ত থাকোঁ, তেনেহ'লে আমি ইউএছ মাৰ্কেটত কি ধৰণে কাম কৰিম, কেনেকৈ কাম কৰিম, মই সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। এতিয়া প্ৰথম কথা হ'ল, আমি ট্ৰেডিং ভিউত আমাৰ যিহেতু চাৰ্টখন চাবলৈ সুবিধা হয়, ট্ৰেডিং ভিউত যদি আপোনালোকে এই ৱাচ লিষ্টৰ আপোনালোকে ইয়ালৈ যাব। ইয়াত একো চাৰ্চ কৰিব নালাগে, DJI জাষ্ট মাৰি দিব। মৰাৰ পিছত আপোনালোকে দেখিব যে এই দুটা ওলাইছে দেখোন, ডাউ জোনছ ইণ্ডাষ্ট্ৰিয়েল এভাৰেজ ইণ্ডেক্স। এতিয়া দুটা ওলাইছে দেখোন। এতিয়া কি কৰিব আপোনালোকে? যিকোনো এটাত কৰিলে হ'ব, একেই হয়। মই দুইটাই আপোনালোকক এড কৰি দেখাই দিছোঁ। প্ৰাইচটো দেখিছেনে? দুইটাৰ একেই হয়, একেই প্ৰাইচ হয়, একেই কথা। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিলে যে এয়া মাৰ্কেটখন আপোনালোকৰ সন্মুখত। এতিয়া কথা হ'ল, মাৰ্কেট কেতিয়াৰ পৰা কেতিয়ালৈকে খোলা থাকে? সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হয় আৰু 1:15 ক্লোজিং হয়, নহয় জানো? এইটো এটা খুব সুন্দৰ সময়। যদি আমি 7 বজাৰ পৰা ট্ৰেডিং কৰিব বিচাৰোঁ, আমি এটা খুব সুন্দৰ সময়। এতিয়া কথা হ'ল যে আমি ক'ত কেনেকৈ ট্ৰেডিং কৰিম। এইখন আমাৰ ইণ্ডেক্সৰ চাৰ্ট হয়, যে ঠিক তেনেদৰে বেংক নিফটি আৰু নিফটি 50ত যি ধৰণে ইণ্ডেক্সৰ এখন চাৰ্ট, নহয় জানো? আমি অপশ্যন ট্ৰেডিং যদি কৰিবলৈ হয়, আমি ইয়াকেইতো ডাইৰেক্ট বাই বা চেল কৰিব নোৱাৰোঁ, নহয় জানো? এতিয়া ডাউ জোনছৰ অপশ্যন ট্ৰেডিঙো আছে, কিন্তু আমাৰ বাবে এলিজিবল নহয়। আমি US চিটিজেনশ্বিপ ল'লেহে আমি ইয়াৰ অপশ্যন কৰিবৰ বাবে আমি এলিজিবল হ'ম। কিন্তু যদি আমি চাওঁ, ডাউ জোনছত আমি ফিউচাৰ ট্ৰেডিং কৰিব পাৰোঁ। ফিউচাৰ ট্ৰেডিং কৰিলে লাভ কি হয়? ফিউচাৰ ট্ৰেডিং যদি আমি কৰোঁ তেতিয়া আমাৰ লাভ হ'ব যে আমাৰ
টাইম ডিকে যি প্ৰিমিয়াম যে ডিকে হৈ যায় আমাৰ সেই প্ৰিমিয়াম অপশ্যনত যি প্ৰিমিয়ামটো ডিকে হৈ যায় মাৰ্কেট একে জেগাত থাকিলে সেই ডিকেটো নহয় 2 নম্বৰতে কি হ'ল ফিউচাৰত আৰু এই মাৰ্কেটখন খুব সুন্দৰভাৱে আমাৰ ফৰ্মুলাটোত কাম কৰে তো প্ৰত্যেক দিনাই আমি সুন্দৰ আমি পাবলৈ সক্ষম হ'ম ট্ৰেডটো পাবলৈ আমি সক্ষম হওঁ আৰু সৰু ষ্টপ লছ ডাঙৰ টাৰ্গেট থাকে 2 নম্বৰ কথা হ'ল আমি কি ধৰণে কেনেকৈ ট্ৰেড কৰিম এতিয়া ট্ৰেড কৰিবলৈ মই আপোনালোকক দেখাইছোঁ যে এক্সনেছ মোৰ এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত লিংক আছে ইয়াৰ পৰা যদি আপোনালোকে এই এক্সনেছৰ একাউণ্ট যদি আপোনালোকে বিচাৰে খোলে তেনেহ'লে ইন ফিউচাৰ আমি লাইভ আহিম সম্ভৱ অহা মাহৰ পৰা আমি লাইভ আহিম যদিহে আমাৰ থ্ৰুৱেদি খোলে এই লিংকৰ যোগেদি খোলে তেনেহ'লে আপোনালোকে সেই লাইভত সামিল হ'ব পাৰিব এতিয়া সামিল কেনেকৈ হ'ব সামিল হ'বলৈ আপোনালোকক যিটো লিংক দিয়া হ'ব সেই লিংকটোত আপোনালোকে তাৰ পৰা যদি ডিমেট একাউণ্ট খোলে তেতিয়া মোৰ আণ্ডাৰত আহি যাব তেতিয়া আপোনালোকৰ নামটো আৰু ফোন নাম্বাৰটো দি ইমেইলত jongkitrader@gmail.com ইমেইলত আপোনালোকে পঠাই দিয়াৰ পাছতেই মই আপোনালোকৰ ইয়াত চেক কৰাৰ পিছত আপোনালোকক এটা গ্ৰুপত এড কৰিম আৰু যেতিয়াই আমি US30 ডাউ জন্স US মাৰ্কেটত আমি যেতিয়াই আহিম লাইভ আপোনালোকৰ লগত ট্ৰেড কৰিম ঠিক আছে এতিয়া কথা হ'ল যে এক্সনেছত আপোনালোকে লগ ইন হ'ল একাউণ্ট খোলাৰ পিছত খুব সিম্পল একেবাৰে সিম্পল ইয়াত খুলিলে তাৰ পিছত এই লেফট সাইডে চাব এক্সনেছ টাৰ্মিনেললৈ যদি গুচি যায় ইয়াত আপোনালোকে চাৰ্টখনো পাই যাব সকলো বস্তু ইয়াতে আপোনালোকে পাই যাব এতিয়া ধৰক আমাৰ মাৰ্কেটখন ইয়াত আছে এতিয়া ধৰক আমি আমাৰ ফৰ্মুলাৰ জৰিয়তে বা আপোনাৰ প্ৰেডিকচন হ'ল যে আমাৰ মাৰ্কেট ওপৰলৈ যাব তেনেহ'লে আমি কি কৰিম যদি আমাৰ ওপৰলৈ যাব তেনেহ'লে আমি কি কৰিম তেনেহ'লে আমি এক্সনেছত যাম ইয়াত যদি আমি চাৰ্চ কৰোঁ US30 বুলি যদি আমি চাৰ্চ কৰোঁ ইয়াত আমি পাই যাম US30 আমাৰ ইয়াত আহি গ'ল এতিয়া কথা হ'ল যে US30টো স্যাৰ এনি টাইম খোলা থাকে হয় 24 ঘণ্টাই খোলা পাব আপোনালোকে কিন্তু আমি ট্ৰেড কেতিয়া কৰিম আমি ট্ৰেড মাত্ৰ এই সময়তহে কৰিম যেতিয়া ইনডেক্সত ট্ৰেড দিব তেতিয়াহে আমি ইয়াত গৈ US30ত গৈ আমি ট্ৰেড কৰিম এতিয়া কথা হ'ল ট্ৰেড কি ধৰণে কেনেকৈ কৰিম ট্ৰেড কৰিবলৈ বাই সেল ডাইৰেক্ট চাৰ্টৰ জৰিয়তেও আপুনি কৰিব পাৰে বা মেটা ট্ৰেডাৰ 5 যিটো নেকি আমাৰ মোবাইল এপ হয় আমি এই এপটো ডাউনলোড কৰিব লাগিব মেটা ট্ৰেডাৰ 5 আৰু তাত আমি আমাৰ যি এই ট্ৰেডিং একাউণ্টৰ আমাৰ যি সামাৰি আছে একাউণ্টৰ ধৰক আমি নাম্বাৰটো আৰু লিংকটো আমি যদি মেটা ট্ৰেডাৰ 5ত যদি আমি এন্ট্ৰি কৰি দিওঁ একেটা ট্ৰেড আমি ইয়াৰ পৰা নহয় আমি মোবাইলৰ পৰাও কৰিব পাৰিম আৰু এক্সনেছ টাৰ্মিনেলৰ পৰাও কৰিব পাৰিম এতিয়া কথা হ'ল কি ধৰণে কেনেকৈ আমি কি বুজিলোঁ যে যদি ডাউ জন্সত ট্ৰেড কৰিবলৈ হয় আমি কোড কৰিম ডাউ জন্সত যদি আমি ট্ৰেড কৰিবলৈ হয় আমি এক্সনেছ টাৰ্মিনেলত বা মোবাইলত মেটা ট্ৰেডাৰ 5 ডাউনলোড কৰি এক্সনেছৰ আইডিটো মৰাৰ পিছত আমি ইয়াত ডাইৰেক্টলিও ট্ৰেড কৰিব পাৰিম কি ধৰণে কৰিম ট্ৰেড কেতিয়া কৰিম 7 বজাৰ পাছত কৰিব পাৰিম কিন্তু মাৰ্কেট 24 ঘণ্টাই খোলা থাকে আমি 24 ঘণ্টাই ট্ৰেড নকৰোঁ এতিয়া এনে ধৰণেও আমি ট্ৰেড কৰিব পাৰোঁ লগতে যেতিয়া আমাৰ টাৰ্গেট দিব আমি তেতিয়াই এক্সনেছ টাৰ্মিনেলত এক্সিট কৰিম ঠিক তেনেদৰে আমি যিদৰে এঞ্জেল 1 বা জিৰ'ধা চলাওঁ আৰু ইয়াৰ বিশেষ জানিবৰ বাবে যদি কিবা কুৱেশ্যন থাকে তেনেহ'লে আপোনালোকে একাউণ্ট খোলাৰ পাছত আপোনালোকে মোক ইমেইলত jongkitrader@gmail.com আপোনালোকে কুৱেশ্যনটো আপোনালোকে সুধিব মই তাত আপোনালোকক সম্পূৰ্ণ আনসাৰ দিম আৰু আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু ভৱিষ্যত দিনত আমি ট্ৰেডিং যেতিয়া আমি লাইভ আহিম
একেলগতে US30 ট্ৰেড কৰিম বুলি আশা ৰাখিলোঁ আৰু যিসকলে আমাৰ থ্ৰুৱেদি এক্সনেছ একাউণ্ট খুলিব তেওঁলোকৰ লগত আমি যিহেতু লাইভ আহিম আশা কৰিলোঁ আমি সকলো তাতে লগ পাম আৰু আজি আপোনালোকক এই ভিডিঅ'টোত এইটোৱে জনাব বিচাৰিলোঁ যে ডাউ জনছত US মাৰ্কেটত আমি USৰ ইণ্ডেক্সত আমি কি ধৰণে কেনেকৈ ট্ৰেড কৰিম। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক। ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ।